এখন মোৰ ফনি হে হন দিয়া থ্যাংক ইউ পয়সা থাকিলে সকলো কিনিব পাৰিব কিন্তু থ্যাংক ইউ আহিছানে আহা মে কি কি চাম বাই বাই পাৰিলে দি মই দূৰত আছোঁ ধৰা আহি তুমি মাকবোৰে মানে নিজৰ ল'ৰা ছোৱালীক বচাবৰ কাৰণে যিকোনো সময়তে এক্টিভ থাকে যে পটককৈ আহি আগফালে পাই গ'ল তেনেকুৱাই কৰিছে আকৌ সঁচাকৈ এতিয়া আকৌ ৰ'দ তোলাইছে চ অলপমান আপোনালোক সকলোকে এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ খা খবৰবোৰ কমেণ্টত জনাব আমি বহুত বেছি ভালে আছোঁ আমাৰ চেংডাঙক সোণটোৱে সেইদিনাখন যে মানে ইয়াতে তুলি পেলাই ঘূৰাই লৈ ফুৰিছিল কমেণ্টত আহিছে আগতো মই তেনেকুৱা কমেণ্ট পাইছোঁ যেতিয়া দদায়েকে ইয়াতে তুলি আছিলে দদায়েকে বা দেউতাকে ইয়াৰ কান্ধত এনেকৈ তুলিব নাপায় আমাকো কৈছিলে যেতিয়া আমাৰ সোণটো বাবলু সৰু হৈ আছিলে সেই কথাবিলাক আমাকো কৈছিলে কিন্তু কিছুমান কথাত বিজ্ঞান ভিত্তিক কোনো কাৰণ নাথাকে কাৰণবিলাক আমি যদি বিচাৰোঁ যেনেকৈ আমি অসুবিধা হ'লে নাপায় বুলি কয় যেনেকৈ আমি যেতিয়া প্ৰেগনেঞ্চি হৈ থাকে সেই সময়টোত কোনো ডাঙৰ তলেদি যাব নালাগে বা নঙলাডাল পাৰ হৈ যাব নালাগে তেনেকুৱা ধৰণৰ কিছুমান কথা কয় আগতে নাপায় আচলতে প্ৰতিটো নাপায় অন্তৰালত কিন্তু এটা ভাল ভাল কাৰণ থাকে মানে আগৰ সময়বিলাকত মানুহে নাপায় বুলি কৈ দিয়ে চব কথা মানি চলে আমিও তেনেকৈ মানি চলিছিলোঁ এই যে প্ৰেগনেঞ্চি টাইমত নঙলাডাল যদি আপুনি পাৰ হৈ গৈছে ভৰি দি পেলাই যদি পিছলি পৰে তেতিয়া কি হ'ব তেনেকুৱা কিছুমান কাৰণত নাপায় বুলি কয় ঠিক তেনেকৈ বাচ্চা এটা যেতিয়া ইয়াত লৈ থাকে অসাৱধান পক্ষত যদি পৰি যায় তেতিয়া কি হ'ব আচলতে নাপায় অন্তৰালত তেনেকুৱা কিছুমান কাৰণ থাকে ল'ৰা ছোৱালীক কান্ধত ল'লেই যে ল'ৰা ছোৱালীয়ে কথা নুশুনিব তেনেকুৱা ধৰণৰ একো কথাই নাথাকে সৰুৰে পৰাই যদি সংস্কাৰ সংস্কৃতি আচাৰ আচৰণবোৰ যদি শিকোৱা হয় তেতিয়া প্ৰতিটো সন্তানেই ভাল সন্তান হ'ব বুলিয়ে মই ভাবোঁ আমাৰ শাক পাচলিবোৰ প্ৰায় শেষ হৈছেগৈ আৰু এতিয়া শেষ হ'লে বন্ধাকবি দুটামান আছে বন্ধাকবিকেইটা যে এইকেইদিন খাবলৈ বহুত টেষ্টি টেষ্টি হৈছে ঐ এইখিনি কোনে কোৰ মাৰিলে সেয়া তুমি আকৌ মানুহ বিচাৰিম বুলি কৈছিলা তুমিয়ে কৰি দিলা এইবিলাক পকিব নহয় বিন আৰু কি কি লাগি আছে জানো জাতিলাওজোপা আপোনালোকে দেখিয়ে আছে ইয়াৰ পৰা বহুত খাই আছোঁ দেই খায়ো আছোঁ মানুহক বিলায়ো আছোঁ আৰু এটা এতিয়া লাগি আছে এইটি কিমান ধুনীয়া ঘৰৰ শাক বুলি ক'লে সঁচাকৈ ভাল লাগে ইয়াতে মই কালি বিলাহী পকি থকা দেখিছিলোঁ অ' এইয়া ছিঙোনে কেনেকৈ ছিঙিম হেৰি থালটো আকৌ বেয়া হৈ যাবনি নে অকল এনেকৈ ছিঙিম এয়া কোনটো নাই দেখাটো অ' এইটো কিমান লম্বা লমে লাগিছে চাওকচোন বাৰু বেঙেনা এইটো কি বেঙেনা বুলি কয় আপোনালোকে কমেণ্ট কৰিব দেই আমাৰ এইফালে কয় এইটো ছাগলী শিঙীয়া বেঙেনা ছাগলী শিংটো নিচিনা যে সেইকাৰণে কয় তেনেকৈ কিমান এখিনি শাক ছিঙিলোঁ চাওক নিজৰ ঘৰৰ বাৰীৰ এনেকুৱা শাক বুলি ক'লে কিমান বেছি ভাল লাগে আৰু আপোনালোকে পালেং যে পালেংটো চিনি পায়েই ন কিন্তু আজি এটা নতুনকৈ বেলেগ পালেং এটা দেখুৱাম দেই এইটো পালেং আপোনালোকৰ তাত আছেনে নাই জানো এইটোক কয় পিৰালী পালেং মই বিয়া হৈ অহাৰ পাছত প্ৰথমবাৰৰ কাৰণে যেতিয়া দেখিছিলোঁ তেতিয়াহে চাইছোঁ যে এনেকুৱা পালেং এটাও আছে আমাৰ যদিও এই বাৰীত দি থোৱা আছে কিন্তু এই শাকটো আচলতে বেছিকৈ হয় পিৰালি মানে পিৰালি পালেং বুলি সেইকাৰণে কোৱা হয় তাতে যদি দি দিয়া হয় খুব ধুনীয়াকৈ হয় আৰু ইয়াৰ অকণমান ডাল এটা যদি ৰুই দিয়ে তেতিয়াই আপোনালোকে এনেকুৱা লহপহীয়া সেউজীয়া পাচলি খাবলৈ পাব এইখিনি এতিয়া মই এসাঁজৰ ছিঙি পেলাই লৈ যাওঁ আৰু যিমান ছিঙি দিয়া হয় সিমান বেছি পোখায় বাৰীতে মাৰিম পাক বিচাৰি আনিম শাক সঁচাকৈয়ে যে নিজৰ এনেকুৱা সৰু এখন বাৰী থাকিলে অকণমান সোমাওঁতেই এক খৰাহী লৈ আহিলোঁ আৰু এতিয়া যে এওঁ কোৰ মাৰিছে সেইখিনি এতিয়া এতিয়া যিটো ছিজন আহিব সেই ছিজনৰ শাক পাচলি কি কি কৰিবা ভেন্দি দাংবডি আৰু এইবোৰ জিকা আকৌ ধুনীয়াকৈ হ'লে মানে সেইখিনি শাকেৰে আকৌ সেইটো ছিজন গুচি যাব আৰু মিঠামৰা তিতামৰা সেইবিলাক শাকো ইমান বেছি ভাল লাগে দাদাকক মাতিবলৈ গৈছে চব বহুত শাক পাচলি আছে গোৱা আকৌ গানটো
ভবাই নাছিলো যে ইমান বেছি কামিলা মানুহ হ'ব। গোটেই এইবিলাক ফুল ছিঙি এৰুৱাই সব হেক কৰিলে, ইমানেই ব্যস্ত এতিয়া কামত, নিদিয়েও নেমেলেও মুঠৰ ওপৰত হেক তাৰমানে। আৰু কি কি যে কৰিবলৈ আছে আৰু শুন, দেউতাক দি দিয়া, সব দেউতাকে শিকাইছে দেই, আৰু ছিঙা বোলে, আৰু ছিঙা দিয়া, থেংক ইউ। বতৰটো অকণমান সেমেকা হ'লেও আমি তাইক সদায় ধুৱাই দিওঁ, নহ'লে মানে তাই এইটো অভ্যাস থাকি যাব যে, এতিয়া সদায় ধুৱাই দিয়াৰ লগে লগে তাই এই গা ধোৱাৰ পিছতে শুবলৈ বিচাৰে। অ কলি যা, আহা দেহা মানুহ, আইঅ' পখিয়াইছা কেলে মোক, হে আই দুষ্ট, কেলে পখিয়াইছা তুমি মোক, তাই ধুবা নে, এই আছো তোমালে, মই পানী চানী ঠিক কৰি দিলোঁ। কাকতি জিমি কাকতি, অ' ধুনু ধুনু গা ধুই দিলে দে, ধুনীয়া লাগিছে আকৌ, যোৱা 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 কাপোৰ পিন্ধা গৈ যোৱা, বেছিকৈ পানী দেখি থাকিলে তাইক আকৌ ইয়াত নামিবলৈ লাগিব, কোনটো আকৌ নহ'ব নহয়, পানী লাগে চা, মই গা ধুৱাই থাকোঁতে এফালে মনুৱে কণমানীৰ কাৰণে বনালে, ঘৰত বনোৱা আছে ইলেক্ট্ৰিকটো, যেতিয়াই পাৰোঁ তেতিয়াই অকণমান মই এনেকৈ সহায় কৰি দিবলৈ চেষ্টা কৰোঁ, অকল যদি মাকজনীয়ে আপডাল যত্ন কৰিবলৈ হয়, মাকেই ধুৱাবলৈ হয়, তেনেকৈ আচলতে এটা সন্তান তুলিব নোৱাৰি, গোটেই ঘৰখনৰ মানুহৰ ছাপৰ্ট লাগিব, ঘৰখনৰ মানুহে আপডাল যত্ন কৰি দিব লাগিব, ধৰি দিব লাগিব, আৰু যিবিলাকৰ সেইটো কৰা নহয় সেইবিলাক মাকৰ অৱস্থাটো চাবচোন, একদম মানে শুকাই খিনাই জেবেলি খেবেলি হৈ যায়গৈ, না কাপোৰ কানি ভালকৈ পিন্ধিবলৈ পায়, না ভালকৈ শুবলৈ অকণমান পায়, ৰিলচ বনাবলৈ সময় হয়, সেইবোৰ কৰি থাকিবলৈ সময় হয়, খালি ইয়াতে থাকিবলৈ সময় নহয়, যাবলৈ ওলাইছে চাওক, কথা ক'লে নুশুনে, কি কাম আছে কোৱাচোন, কি কাম আছে, এনেই নক'বা, হ'লনে, আহা মা মাম খাবা, আহা জলদি জলদি, আজিকালি এজনীয়ে খোৱাব নোৱাৰে, দুজনী লগ লাগিলেহে হয়, কৃষ্ণ কৃষ্ণ কৃষ্ণ, আমা মা আমা মা, আমা মা দেই, আমা মা কোনা, আমা মা, আমা মা, চকুকেইটা সৰু সৰু হৈছে, মন কৰিছা, জামিনীক থাকিবলৈ ক'লো কিন্তু তাইৰ বিয়া এখন আছে যে, সেইকাৰণে নাথাকিলে, তাই গ'লগে, মই আছো এতিয়া পাকঘৰত, আজি ৰান্ধিছোঁ মগু দালি, ঘৰত তেল মাৰিবলৈ হ'লে অকণমান যদি পাঁচফোৰণ দিয়া হয় তেতিয়া বহুত বেছি ভাল লাগে, দাইলকেইখন মোৰ কেৰাহীত উতলাইছিলোঁ, কেৰাহীকে পাতি দিলোঁ যে, কাঢ়ি লৈ পেলাই সেইকাৰণে ছাইডটো অকণমান কলা কলা হৈ গৈছিল, ইয়াতে দি দিলোঁ পাঁচফোৰণ, কালাৰটো অকণমান কমটি হৈছিলে সেইকাৰণে আকৌ অকণমান দি দিলোঁ হালধি, হালধিটো বৰ কম কম লাগিছে, বইলত কমটি হ'লে বেয়া নালাগে, কিন্তু তেল মৰা দাইলকণত যদি হালধিকণ অকণমান কম হৈ যায় তেতিয়া বেয়া লাগে, এয়া মোৰ দাইল ৰেডি হৈ গ'ল, ইয়াতে দীঘল জলকীয়া যে শুকান জলকীয়া দুটামান দি দিলে বৰ ভাল লাগে তেল মাৰোঁতে, কিন্তু এতিয়া আমি এইবিলাক যে চেংনাঙক খুৱাওঁ সেইকাৰণে কিছুমান বস্তু উপায় নাই আৰু এৰি পেলাইছোঁ, লাইশাকটো খাই সকলোৱে ভাল পায়, লাইশাকৰ পাছত যেতিয়া ফুলিব সময় হয় তেতিয়া যে এনেকুৱা ঠাৰিকেইটা থাকে, এই ঠাৰিকেইটা বাৰু আপোনালোকে খায়নে, আৰু খাই যদি কি কৰি কিহৰ লগত ৰান্ধি কেনেকৈ খায় আপোনালোকে কমেণ্ট কৰিব দেই প্লিজ, কৃষ্ণ প্ৰভু, কাম কৰিছা শুন, এই চানাটো যে বৰ ভাল লাগে, সৰু থাকোঁতে আমি একেবাৰে পিয়'ৰ চানা এইটোৱে খাইছিলোঁ, চানা দালি, আজিকালি আকৌ বিভিন্ন ধৰণৰ মিক্স চানাটো পাই যে, এইটো পটককৈ দোকান কৰিবলৈ যাওঁতে পালোঁ, সেইকাৰণে বোলো লৈ যাওঁ, এতিয়া ভৰাই থ'ব লাগিব টেমাত, তাৰপিছতে খাব লাগিব, দাইল পেলাব মা মনো, নিদিবা নিদিবা, মুনু মই কণমানী আৰু মুনিটো আমি গৈছিলোঁ, এইকেইটা হৈছে কলডিল, এইকেইটা পাহাৰীয়া কলডিল, খুব ভাল লাগে খাবলৈ, পাহাৰীয়া কলডিল দাইলৰ লগত দি খাওক, টুপটুপীয়াকৈ বনাই খাওক, ভাজি কৰি খাওক, খোৱা অতি মজা লাগে, দোকানৰ পৰা এখোজ আহিয়ে মোৰ ভতিজাটোৰ ঘৰ, সেইদিনাখন যে টানটো দিব গৈছিলোঁ, কণ্টিনিউ কৰি থকাসকলে গম পাব, কণ্টিনিউ নকৰিলে আজি পটককৈ ভিডিঅ'টোত আহিলে গম নাপাব, মানে মোৰ ভতিজাটোৰ ঘৰ আলিটোৰ ইপাৰত, তাতে সোমালোঁ, সোমাওঁতে আচলতে সিয়ে দি পঠালে লাইশাক, আৰু লগতে আমাৰ একেবাৰে গাঁৱলীয়া বস্তু ঢেকীয়া, ঢেকীয়া সিহঁতি ছিঙি আছিলে,
মই বোলো ঢেকীয়া ক'ৰ পৰা আনিলি নৈ কাষৰ পৰা বুলি ক'লে পটককে এমুঠি ল'লো আৰু আহিলো বৰ একদম এক চালনী উলিয়াই থৈছে আমাৰ ঘৰবিলাকত আকৌ এনেকুৱা মানে ডকা হকা আৰু এ দে দে মানে দে আৰু একেবাৰে আপোন যে আপোনবিলাকৰ ওচৰত ডকা হকা দিও বস্তু ল'ব পাৰি এতিয়া ঢেকীয়াখিনি এতিয়া নাৰান্ধো যিহেতু লাইশাক ৰান্ধিবলৈ ল'লোৱে এতিয়া এইখিনি থাকিব কালিলৈ কাৰণে শাক পাচলিবোৰ যেতিয়া গোট খাই থাকে তেতিয়া ভাল লাগে ভাল লাগে মানে কি আৰু ৰান্ধনীয়ে এই কি বনাম কি নবনাম এনেকৈ চিন্তা কৰি থাকিব লগা নহয় এইখিনিতো আপুনি আনিছিলোৱে এতিয়া আহিলে লাইশাক কিন্তু চালনীখনত ভালকৈ ধুই মেলি থৈ দিব লাগিব লাইশাকখিনি ধুলোঁ আৰু কাটি বাছি চব ধুনীয়া কৰি ল'লোঁ এইকেইডাল ঠাৰি এইকেইডাল হৈছে মে গাহৰি মাংসৰ লগত এয়া লাইশাক গম পাইছিলে চাগে ন আপোনালোকে লাইশাক সদায় এনেকৈ সেউজীয়া সেউজীয়া হৈ থাকিলে ভাল লাগে এতিয়া এয়া মোৰ ৰান্ধি হৈ গ'ল এনেকৈ কোনে কোনে খাই ভাল পায় কমেণ্ট কৰিব দেই হেৰা টেষ্টিং অ' মোৰ ষ্টল লৈ আছে ফাৰিকেইডাল খাই কিমান মজা আমাৰ চেংডাঙক আমি যি খাওঁ আজিকালি সেই পাচলিয়ে খুৱাওঁ অৱশ্যে গাহৰি মাংসটো এতিয়ালৈকে খুওৱা নাই কিন্তু তাৰ লগত দিয়া আলু আৰু চব্জি কিবাকিবি থাকিলে খুৱাওঁ লাইশাকো এতিয়া দিয়া নাই যিহেতু লাইশাকটো তাই চুবাব নোৱাৰিব যে আৰু এয়া দিছোঁ মগু দালি ধোৱা মগু এইটো এনেও স্বাস্থ্যৰ কাৰণে বহুত বেছি ভাল ৰাতিপুৱা তাইক মাছৰ জোলেৰে ভাত খুৱালোঁ আৰু এতিয়া এনেকৈ তোমাৰ মাম মাম কলি যে মাম মাম খাব লাগে নহয় অ কুক হৈ গ'ল কুক কুক অ মাম মাম পৰিয়ালবোৰ যেতিয়া ওচৰা ওচৰিকৈ থাকে তেতিয়া কিমান বেছি ভাল লাগে এনেকুৱা যে বস্তুবোৰ আদান প্ৰদান হয় এই ভতিজাটোৱে যে দি গৈছিলে লাইশাক অ' মোক আকৌ সি তই বুলি কয় দেই অ' খুৰী ভাজি অকণমান মোক দিবি আকৌ বুলি ক'লে এইয়া ভাজি অকণমান তাক দি থৈ যাবলৈ আহিছোঁ আৰু বিয়াও পালেহি এফালে এয়া পেণ্ডেল এইবোৰ আজি ঠিক ঠাক কৰি দিছেহি আৰু কাইলৈ চাগে কাপোৰখিনি লগাব মই বোলো মই ৰান্ধি মেলি আহোঁতে ভাত খালিয়ে নি আকৌ এইকেইটা কাইলৈ নিম দেই থাকক জুনুহঁত কেনি গ'ল অ' পাকঘৰত নেকি যি যোৱা আহিব বুলি পিঠা বনাইছে নেকি ৱাও দীঘল দীঘল পিঠা বিহু হ'লে বিহু বিহুৱে লাগিছে আৰু আমাৰ যে জুনুৱে কি ধুনীয়াকৈ পিঠা বনায় হয় নাই হকৈ তই খাই আছ হয় নাই অ' পকা মিঠৈও বনাই আজৰি ৱা আচৰিত কামিলা মানুহে আৰু ক'ত আছে পিঠা এইখিনি অ' এইবোৰ পিঠা বনালেই পটকে দিলোঁ পটকে আহিলোঁ আহি ঘৰ পালোহি পইচা থাকিলে সকলো কিনিব পাৰিব কিন্তু এই যে মৰম স্নেহবোৰ এইবিলাক কিন্তু কেতিয়াও কিনিবলৈ নাপায় গাঁৱৰ জেগাত যিসকলে আছে বসবাস কৰিছে সৰুৰ পৰা এতিয়ালৈকে তেওঁলোকে এই পৰিৱেশটোৰ কথা জানে ইঘৰৰ বস্তু সিঘৰলৈ সিঘৰৰ বস্তু সিঘৰলৈ ভাজি অকণমান বনালেও এই ডিভিশ্যন বুলি ক'বলৈও সংকোচ নকৰা এইবিলাকে আচলতে আন্তৰিকতা মৰম সকলোৱে খাওঁ মুনুৱে কণমানি খুৱাই আছে তাইক খুৱাই লওক আমি খাই লওঁ তাৰপিছতে আকৌ মই ধৰি দিম আৰু তাৰপিছতে মুনুৱে খাব গতিকে ভিডিঅ'টো আজি ইমানেই আপোনালোকে ভিডিঅ'টো চাই কেনে পালে জনাব মৰম স্নেহবোৰ সদায় দি থাকিব শুভৰাত্ৰি বাই বাই